মুকলি হল গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ৰোপৱে সেৱা। 2009 চনতে আধাৰশিলা স্থাপন কৰা সুদীৰ্ঘ 11 বছৰৰ পাছত ৰাইজৰ বাবে মুকলি হল ৰোপৱে সেৱা। এই মুকলি অনুষ্ঠানত গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকে। গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী নদীৰ ওপৰত থকা 1820 মিটাৰ দৈৰ্ঘ্যৰ এই ৰোপৱেটোৱে হৈছে দেশৰ ভিতৰত দীৰ্ঘতম ৰোপৱে। এই ৰোপৱেৰ এবাৰত 35জন যাত্ৰীয়ে যাত্ৰা কৰিব পাৰিব। এই ৰোপৱে যাত্ৰা কৰাৰ বাবদ প্ৰতিগৰাকী যাত্ৰীৰ পৰা 60 টকাকৈ ভাড়া লোৱা হ'ব আৰু 1জন যাত্ৰীয়ে অহা যোৱাৰ বাবদ দিব লাগিব 100 টকা। নিউজ ব্যুৰো ৰিপৰ্ট, এনি ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।